সঁচা কথা ক'বলৈ গ'লে গৰম দিনটোত তৰমুজৰ কাৰণে ভাল লাগে মানে এইফালে গৰম দিন আহিলে আৰু লগতে তৰমুজো এভেইলেবল আৰু সেইদিনা বজাৰত তৰমুজ দেখি মই লগালগ দুটা আনিছোঁ মানে তৰমুজৰ জুচ খাই মই বিৰাট ভাল পাওঁ আৰু আজি জুচটো মই দুই ধৰণে বনাই দেখুৱাম এটা বনাম মিক্সাৰ গ্ৰাইণ্ডাৰত আৰু আনটো বনাম জুচাৰত মানে সকলোৱে সুধি থাকে দুইটাৰ মাজত ডিফাৰেঞ্চটো কি আজি ডিফাৰেঞ্চটো ধুনীয়াকৈ আপোনালোকক দেখাই দিম প্ৰথমে মই এইখিনি গ্ৰাইণ্ডাৰত দিলোঁ আৰু গ্ৰাইণ্ডাৰত দি ধুনীয়াকৈ গ্ৰাইণ্ড কৰি এয়া চেকি লৈছোঁ আৰু চেকি তেনেকৈ এবাৰতো চেকি নাই হোৱা কেইবাবাৰো চেকি চাওক এইখিনি জুচ ওলালে মানে সম্পূৰ্ণ এগিলাচ নহ'লে এগিলাচ হ'লে অলপ কমি থাকিলে আনফালে এতিয়া মই এমেজনৰ পৰা অনা কুবিংছ B1700 জুচাৰত দিছোঁ আৰু এতিয়া চাওক সীতাখিনি এইফালে এক্সট্ৰা হৈ গৈছে লগতে জুচখিনিও মানে ইয়াত কমপ্লিটলি এগিলাচ ওলাইছে আৰু লগতে আধা কাপ ওলালে এতিয়া গ্ৰাইণ্ডাৰ আৰু জুচাৰৰ মাজৰ ডিফাৰেঞ্চটো গম পালে এতিয়া গৰম দিন আহি আছে এটা ভাল জুচাৰ লাগেই যদি কুবিংছ B1700ৰ লিংক লাগে কমেণ্ট কৰিব